স্বাগতম বিৰতিৰ পাছত আৰু আমি ইতিমধ্যে দেখুৱাই আছো পোনপটীয়া সম্প্ৰচাৰ সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন বীৰ শহীদ সুনীল কলিতাৰ ৰঙিয়াৰ জন্মগাঁও পালাৰাত অগণন লোকৰ উপস্থিতিত শেষকৃত্য সম্পন্ন হল বীৰ শহীদ সুনীল কলিতাৰ কিছু দৃশ্যাংশই মুহূৰ্তত আগবঢ়াইছো আৰু এইদৰে সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰাৰ পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত আমি আগবঢ়াইছো ৰঙিয়াৰ পালাৰাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱাইছো আৰু ইয়াত অগণন লোক দেখিবলৈ তাত পোৱা গৈছে পত্নী পদুমী দুমাহ স্বাধীনতে বিধৱা হোৱা সুনীলৰ পত্নী পদুমী পদুমী দুখ আজি যেন বুজিও নুবুজে সকলোৱে এই মুহূৰ্তত আমি দেখুৱাই গৈছো পোনপটীয়া সম্প্ৰচাৰ সামৰিক মৰ্যাদাৰে যিহেতু শেষকৃত্য সম্পন্ন কৰা হৈছে অগণন লোক তাত উপস্থিত আছে সন্ত্ৰাসবাদ নিপাত যাওক ধ্বনিৰে এতিয়া পালাৰা মুখৰিত হৈ পৰিছে কণ কণ শিশুৰ পৰা বৃদ্ধজনলৈকে এইদৰে ওলাই আহিছে অগণন লোক আৰু যেন প্ৰকৃতিও আজি কান্দি উঠিছে বীৰ শহীদক চেলুট দি শেষ বিদায় পত্নী সামরিক মর্যাদারে ইতিমধ্যে শেষকৃত্য বীর শহীদের অধিক বলিয়ান করিলা ভারতীর মুমলি জিত বসা বলে তুমি সুটিত ঘরলে অহার কথা আছিল সুনীলা শহীদ প্রণাম তোমার সুটিত ঘরলে অহার কথা আছিল সুনীলা কিন্তু এইদরে নষ্ট দেহ হয়ে উভতি আহিল সুনীল আজি যেন কোনেও কাকো পৰিয়ালৰ লোকে বুজাবলৈ নাই বুজোতা নাই গৌৰাম্বিত সুনীলক লৈ কিন্তু মনৰ দুখ আৰু ইতিমধ্যে আমি কিছু পোনপটীয়া দৃশ্যাংশ দেখুৱাই গৈছো আৰু প্ৰত্যেকজন অসমীয়া আজি গৌৰাম্বিত আৰু টুইটাৰ যোগে কালি শোক প্ৰকাশ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যাৱতীয় সকলো কৰ্ম লগতে কেনেধৰণে পৰিয়ালটোক এই সময়খিনিত সহায় কৰিব পাৰে সহযোগিতা দিব পাৰে সকলোখিনি কৰাৰ প্ৰতিশ্ৰুতি দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু
লগতে জি অনুদানৰ কথা আমি জনাই গৈছো যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে 20 লক্ষ ঠিক টকাৰ কথা 20 লক্ষ টকাৰ কথা আৰু আজি পৰ ভাগতে এই ৰগণৰ লোক তাত উপস্থিত হয় সমগ্র গাঁওবাসী উপস্থিত হয় অব্যাহত ৰাখিছো আমি পুনপটিয়া সম্প্ৰচাৰ চেলুট দি বিদায় জনালে বীর শহীদ জাতির স্বকীয়তা রাখি বলে অহিংসারে করার তুমি এত দানবীয় শক্তি কিছু সংসাৰত আবদ্ধ হৈছিল সুনীল মাত্ৰ দুমাহৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল সুনীল সপোন বহুত আছে সপোন পদুমীৰ চকুতো আছে কিন্তু সেয়া পূৰা হ'বলৈ নাপালে বা নিয়তিয়ে যেন নিবিচাৰিলে দেশ মাতৃৰ হকে প্ৰাণ দিবলগীয়া হ'ল সুনীল সুনীলক লৈ আজি ৰাজ্যবাসী গৌৰৱান্বিত দেশবাসী গৌৰৱান্বিত পত্নীও গৌৰৱান্বিত পিতৃ মাতৃও গৌৰৱান্বিত পালাৰাৰ কিছু দৃশ্য আমি দেখুৱাইছো শেষ মুহূৰ্তৰ শেষ কৃত্যৰ সম্পন্ন কৰাৰ এই দৃশ্য পোনপটীয়াকৈ আমি দেখুৱাই গৈছো অগণন লোকৰ ভিৰ কাৰণ সুনীল অহাৰ কথা আছে দুমাহৰ পূৰ্বে সুনীল আহিছিল আৰু দুমাহৰ পাছত অভ্যৰ্থনা দিবলৈ সুনীল অহাৰ কথা আছে কিন্তু সুনীল যে এনেকৈ আহিব সেয়া হয়তো কোনেও ভবা নাছিল নিজ মাতৃতকৈ দেশ মাতৃৰ কথা বেছিকৈ চিন্তা কৰিছে সুনীলে আৰু সেইবাবে দেশ মাতৃৰ হকে প্ৰাণ দিলে সুনীলে পত্নীয়ে চেলুট দিয়াৰ মুহূৰ্তৰ দৃশ্য মাতৃর প্রতি ভগিনীর প্রতি পিতৃর গৌরব ন্যায়র গান্ধীব ধারী অর্জুন পলাতক যত গৌরব লুহিতর বহমান পানি তেজেরে অধিক বলিয়ান করিলা ভারতীর মুলি জিত বসা বলে তুমি এত মৃত্যু বলিলা শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ অগণন লোক অগণন লোকৰ উপস্থিতিত এইদৰে শেষকৃত্য সম্পন্ন কৰা হৈছে সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হৈছে পোনপটীয়া দৃশ্য আমি দেখুৱাই গৈছো সঁচাকৈ শ্বহীদ প্ৰণাম তোমাক ভারতীর নুমলি জিক বসা বলে তুমি তুমি বলিলা শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার জীবন দিবলে বা প্রাণ আহুতি দিবলে এক সাহসৰ প্ৰয়োজন আৰু এনে সাহস আছিল সুনীলৰ হয়তো বা সুনীল এক উদাহৰণ সুনীলে হয়তো বুজাই থৈ গৈছে নতুন প্ৰজন্মক দেশৰ বাবে কিদৰে ওলাই আহিব লাগে পিছ হুহুকিব নালাগে যিকোনো পৰিস্থিতিতে কাৰণ সংসাৰৰ বা সাংসাৰিক যি মায়ামোহ সেই মায়ামোহক কিন্তু ধৰি ৰাখিব নোৱাৰিলে সুনীলক মাথো দুমাহ পূৰ্বে বা দুমাহ ছদিন পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল পদুমীৰ সৈতে কিন্তু দেশ মাতৃৰ আহ্বানে ৰখাব নোৱাৰিলে সুনীলক আগুৱাই গ'ল দেশ ৰক্ষা কৰিবলৈ গৈ প্ৰাণ আহুতি দিলে সুনীল কলিতাই সেই সুনীল কলিতাক লৈ আজি সমগ্ৰ দেশবাসী গৌৰৱান্বিত সেই সুনীল কলিতাক লৈ অসমবাসী গৌৰৱান্বিত সেই সুনীল কলিতাক লৈ আজি পৰিয়াল স্বজন আত্মীয় স্বজন সকলো গৌৰৱান্বিত আৰু সেইবাবে হয়তো পত্নীয়ে যিগৰাকী পত্নী মাথো দুমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল হ'লে সজোত সপোন চকুত বান্ধি সেইগৰাকী পত্নীয়ে আজি অতি সাহসেৰে চেলুট দিলে সুনীলক শহীদক চেলুট দি শেষ বিদায় জনালে পত্নীয়ে
শহীদ হলা তুমি সূর্য হলা জিয়া সমলে প্রভাত আনিব তুমি শহীদ হলা তুমি ধুমুহা হলা জীবর দৈশিলা হই রব তুমি অনাগত সংগ্রামী সৈন্যর আসনির অস্ত্র হলা ভারতীর নুমলি জিক বসা বলে তুমি এতো মৃত্যু বরিলা শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার শহীদ প্রণাম তোমার প্রতি মাতৃর প্রতি ভগিনীর প্রতি পিতৃর গৌরব ন্যায়র গান্ধীব ধারী অর্জুন পলাতক যত কৌরব লুহিতর বহমান পানি তেজেরে অধিক বলিয়ান করিলা ভারতীর মুমলি জিক বসা বলে তুমি এতো মৃত্যু বরিলা শহীদ প্রণাম তোমার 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 পঞ্চভূতত বিলীন হল সুনীল কলিতাৰ নশ্বৰদে শুক্ৰবাৰে বিয়লি ভাগত ইণ্ডিগ' বিমানযোগে নতুন দিল্লীৰ পৰা গুৱাহাটীলৈ অনা হয় বীৰ শ্বহীদ সুনীল কলিতাৰ নিথৰ দেহ সন্ধিয়া বৰঝাৰ বিমানবন্দৰত বীৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জনালে আৰক্ষী চি আৰ পি এফৰ লগতে অসম চৰকাৰৰ শীৰ্ষ বিষয়াই সন্ধিয়া পোৱাৰ বাবে নিশা নাৰায়ণৰ হৃদয়ালয়তে ৰখা হ'ল বীৰ শ্বহীদগৰাকীৰ নশ্বৰদে উল্লেখযোগ্য যে বৃহস্পতিবাৰে দিল্লীৰ এইমছত শেষ নিশ্বাস ত্যাগ কৰিছিল অসমৰ বীৰ জোৱানগৰাকীয়ে 28 মে'ত ঝাৰখণ্ডত মাওবাদীৰে হোৱা সংঘৰ্ষত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল তাৰ পাছতে চিকিৎসাধীন হৈ আছিল চি আৰ পি এফ জোৱান সুনীল কলিতা ইতিমধ্যে আমি জনাইছোৱেই যে দুমাহ ছদিন পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল বীৰ শ্বহীদ সুনীল কলিতা মন্দিৰত বিবাহ পাশত আবদ্ধ হৈছিল আৰু জুলাইত 1 জুলাইত ছুটিত ঘৰলৈ আহি বিয়াৰ অভ্যৰ্থনা দিয়াৰ কথাও আছিল বীৰ শ্বহীদগৰাকী কিন্তু দেশ মাতৃৰ আহ্বান আছিল আৰু যাৰ বাবে ছুটি শেষ কৰি সুনীল গৈছিল নিজ কৰ্তব্যৰ অভিমুখে দেশ মাতৃক ৰক্ষা কৰিবৰ বাবে নিজৰ প্ৰাণ আহুতি দিলে সুনীল কলিতা শোকস্তব্ধ হৈ পৰিছে ৰঙিয়াৰ পালাৰা গাঁও ডিমুৱাবাসী ডিমুবাসী ৰাইজ শোকত ভাগি পৰিছে যোৱা দুটা দিন আমি দেখুৱাইছিলো যে এই খবৰ পোৱাৰ মাত্ৰকে কেনেধৰণে শোকাকুল পৰিৱেশে বিৰাজ কৰিছিল সেয়া কেৱল নিজ পৰিয়ালৰ মাজতে নহয় সমগ্ৰ গাঁওখনতে শোকৰ পৰিৱেশে বিৰাজ কৰিছিল আৰু আজি দেখুৱাইছোঁ আমি কেনেধৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে সমগ্ৰ গাঁওবাসী কণ কণ শিশুৰ পৰা বৃদ্ধজনলৈকে আজি ওলাই আহিছে সামৰিক মৰ্যাদাৰে যিহেতু শেষকৃত্য সম্পন্ন কৰা হৈছে আৰু বৰ্তমান আমি যি ভিজুৱেল দেখুৱাইছোঁ পঞ্চভূতত বিলীন হৈছে সুনীল কলিতাৰ নশ্বৰ দেহ অতি কম বয়সতে মৃত্যুক আঁকোৱালি ল'লে কিন্তু তথাপিতো পৰিয়ালৰ লোকো আজি গৌৰৱান্বিত পৰিয়ালৰ লোকেও সংবাদ মাধ্যমৰ আগত জনাইছে দেশ মাতৃৰ হকে প্ৰাণ আহুতি দিয়া সুনীলক লৈ সকলো গৌৰৱান্বিত কিন্তু পত্নীৰ দুখ বুজি পাব মাতৃৰ দুখ বুজি পাব শহীদ প্ৰণাম তোমাক শহীদ প্ৰণাম তোমাক শহীদ প্ৰণাম তোমাক শহীদ প্ৰণাম তোমাক প্রতি মাতৃর প্রতি ভগিনীর প্রতি পিতৃর গৌরব
ন্যায়র গান্ধীব ধারী অর্জুন পলাতক যত কৌরব লুহিতর বহমান পানি তেজেরে অধিক বলিয়ান করিল ভারতীর মুমুলি জিত বসা বলে তুমি তুমি বলিলা শহীদ প্রণাম তোমার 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 শহীদ প্রণাম লুইতর পাৰৰে তুমি দেখালোৰা তুমিয়ে তুকু পাতি দিলা ভিৰ দেখিবলৈ পোৱা গৈছে আৰু এয়াই এগৰাকী শ্বহীদক চেলুট দিবলৈ বা এগৰাকী শ্বহীদক শেষবাৰৰ বাবে চাবলৈ এইদৰে অগণন লোকৰ ভিৰ পৰিলক্ষিত হৈছে এয়া এখন গাঁও যিখন গাঁও সমগ্ৰ গাঁওখনে আজি ওলাই আহিছে স্বতঃস্ফূৰ্তভাৱে এক তাত উপস্থিতি দেখিবলৈ পোৱা গৈছে অগণন লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে সুনীল কলিতাৰ নশ্বৰতে আহি পোৱাৰ পাছতে এইদৰে দেখিবলৈ পোৱা গৈছিল যে ৰাইজ ওলাই আহিছিল শেষবাৰৰ বাবে চাবলৈ ওলাই আহিছিল অগণন লোকৰ ভিৰ কালিৰ সন্ধিয়াৰ ভাগতো দেখিবলৈ পোৱা গৈছিল আৰু আজিও এই মুহূৰ্তলৈকে সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হোৱাৰ এই মুহূৰ্তলৈকে অঞ্চলত বিলীন হোৱাৰ এই মুহূৰ্তলৈকে তাত যেন স্বতঃস্ফূৰ্তভাৱে সকলো লোক যেন ৰৈ গৈছে সকলো গৌৰৱান্বিত আজি সুনীল কলিতাক লৈ আমি পুনৰ এবাৰ জনাইছো যে অতি কম বয়সতে বা অতি কম কৰ্মজীৱনতে 2011 চনত CRPFৰ 209 বেটেলিয়ানত যোগদান কৰিছিল পালালাৰ মদন কলিতা আৰু কৈশল্য কলিতাৰ বৰপুত্ৰ সুনীলে শ্বহীদগৰাকীৰ ভাতৃ CRPFত কৰ্মৰত ভাতৃয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত কৈছে যে তেওঁ গৌৰৱান্বিত সুনীল নাই সেয়া সঁচা কিন্তু সঁচা হ'লেও দেশ মাতৃৰ হকে প্ৰাণ আহুতি দিব পৰাকৈ যে সুনীলৰ সাহস হ'ল বা সুনীল ওলাই আহিলে সেয়া লৈ তেওঁ গৌৰৱান্বিত এগৰাকী শ্বহীদক লৈ তেওঁ গৌৰৱান্বিত দেশ মাতৃৰ হকে প্ৰাণ দিয়া সুনীলক লৈ তেওঁলোক গৌৰৱান্বিত আবেগ থাকিবই দুখ থাকিবই তুমি অনাগত সংগ্রামী সন্ন্যৰ আসনীৰ অস্ত্ৰ হোনা ভাৰতীৰ নুমলি জিক বসা শ্ৰদ্ধাঞ্জলি জনাবলৈ শেষকৃত্য সম্পন্ন কৰাৰ এই মুহূৰ্তখিনিত আমি পোনপটীয়াকৈ যিসমূহ দৃশ্য দেখুৱাইছোঁ তাত দেখিবলৈ পোৱা গৈছে কেৱল আত্মীয় স্বজন বা পৰিয়ালবৰ্গই নহয় পত্নী বা মাতৃয়ে নহয় পিতৃ বা ভাতৃয়ে নহয় সমগ্ৰ গাঁওবাসী ওলাই অহা দেখিবলৈ পোৱা গৈছে মাতৃৰ প্ৰতি ভগিনীৰ প্ৰতি পিতৃৰে গৌৰৱ ন্যায়ৰ গান্ধীব ধাৰী অৰ্জুন পলাতক যত কৌৰৱ লুহিতৰ বহমান পাণিক তেজেৰে অধিক বলিয়ান কৰিল ভাৰতীৰ নুমলি জিত বসা বলে তুমিয়ে তুমি বলিলা শহীদ পত্নীৰ এয়া চেলুট নিজ স্বামীক লৈ এক গৌৰৱ এক আৱেগিক মুহূৰ্ত আৰু সঁচা কথা ক'বলৈ গ'লে সমগ্ৰ ৰাজ্যবাসী আজি পদুমীক লৈ দুখিত খণ্ড বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ আৰু আমি দেখুৱাই গৈছোঁ সামৰিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হৈছে বীৰ শ্বহীদ সুনীল কলিতাৰ পঞ্চভূতত বিলীন হ'ল নশ্বৰ দেহ তাত সঘনা লোকৰ সমাগম দেখিবলৈ পোৱা গৈছে বহুসংখ্যক লোক স্বতঃস্ফূৰ্তভাৱে এক ভিৰ তাত কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে আজিও দেখিবলৈ পোৱা গৈছে সমগ্ৰ গাঁওবাসী ওলাই আহিছে শেষবাৰৰ বাবে চাবলৈ সুনীল কলিতাক
সকলোরে মৰমৰ আছিল সুনীল কলিতা। আমি ইতিমধ্যে আমাৰ সাংবাদিকে যিহেতু সেই স্থানত উপস্থিত হৈছিল, সুনীল কলিতাৰ জন্ম গাঁওখনত উপস্থিত হৈছিল, প্ৰত্যেকগৰাকী লোকৰ সৈতে কথা বতৰা হৈছিল আৰু সেই সময় জানিব পৰা অনুসৰি সুনীল কলিতাৰ কথা মাথো এটাই সকলোৱে কৈছিল যে আজি সুনীল কলিতাক লৈ সকলো গৌৰৱান্বিত, সকলোৰে মৰমৰ আছিল সুনীল কলিতা। আমি ইতিমধ্যে জনাইছোৱেই যে অগণন লোকৰ উপস্থিতিত এই মুহূৰ্তত শেষকৃত্য সম্পন্ন হৈছে আৰু নশ্বৰদেহ ইতিমধ্যে পঞ্চভূতত বিলীন হৈছে। স্বগৃহত যি সময়ত নশ্বৰদেহ উপস্থিত হৈছিল সেই সময়ছোৱাত কান্দোনত ভাগি পৰিছিল পৰিয়াল লগতে আত্মীয়সকল। আজিৰ দিনটোতো কোনো যে নিজৰ আৱেগক নিজৰ চকু পানীক ৰখাব পৰা নাই, সকলো গৌৰৱান্বিত সেয়া সত্য, কিন্তু তাৰ মাজতো যেন কিছু আৱেগ কিছু দুখ যাক কোনো বাধা দিব নোৱাৰে, যে চকু পানী হৈ নিগৰে পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছো আমি, লগতে সমান্তৰালভাৱে দেখুৱাই যাম গাঁওবাসীৰ ইতিমধ্যে কি কৈছে বা কেনেধৰণে তেওঁলোকে গৌৰৱ অনুভৱ কৰিছে, কেনেধৰণে দুখত ভাগি পৰিছে সেয়াও আমি জনাই যাম। ইতিমধ্যে জনাইছোৱে যে খুব কম সময় আছিল, কৰ্মজীৱনেই হওক বা বিবাহিত জীৱনেই হওক, খুব কম সময় শেষ দৃশ্য। আৰু এই শেষ কৰাৰ বাবে নিজ স্বামীক এবাৰ চাবলৈ, নিজ স্বামীক লৈ গৌৰৱ অনুভৱ কৰিবলৈ নিজ স্বামীক দুমাহ ছদিনত, যাক মাথো কম সময়ৰ বাবে লগ পাইছিল পদুমী, আৰু যি সপোন তেওঁৰ চকুত লৈ জীয়াই থাকিব লাগিব সেই পদুমী সকলো দুখ সকলো আৱেগ আজি পাহৰি তেওঁ সেই চেলুট চেলুট দিছে নিজ স্বামীক। পঞ্চভূতত বিলীন হল নশ্বৰদেহ সুনীল কলিতাৰ পোনপটীয়া দৃশ্য কেমেৰাত বন্দী দেখুৱাইছো আমি। শহীদ প্ৰণামো তোমাক, খুব কম সময়তে দেশ মাতৃৰ বাবে প্ৰাণ দিয়া শহীদ সুনীল কলিতা, যাক লৈ আজি সকলো গৌৰৱান্বিত। মাতৃৰ মৰম, মাতৃৰ বুকু ফুদা কৰি দেশ মাতৃৰ আহ্বানক বাবে ওলাই গৈ দেশ মাতৃৰ ৰক্ষাৰ বাবে সুনীল কলিতা 1 জুলাইত ঘৰলৈ অহাৰ কথা বা যি সপোন সেই সপোন লৈ ঘৰলৈ উভতাৰ কথা আছিল, অভ্যৰ্থনাৰ কথা আছিল, গাঁওবাসীক নিমন্ত্ৰণ কৰি এসাঁজ লগে ভাগে খোৱাৰ কথা আছিল, আৰু তেনে প্ৰতিশ্ৰুতি দিয়ে ওলাই গৈছিল সুনীল। কিন্তু সেই প্ৰতিশ্ৰুতি মাতৃৰ বাবে, পিতৃৰ বাবে বা পত্নীৰ বাবে পূৰণ কৰিব নোৱাৰিলে সুনীলে। কিন্তু দেশ মাতৃক দিয়া যি প্ৰতিশ্ৰুতি আছিল সেয়া কিন্তু আখৰে আখৰে পালন কৰি যায় সুনীলে। জাতিৰ স্বকীয়তা ৰাখিবলৈ অহিংসাৰে কৰাৰণ, তুমি এটো দানৱীয় শক্তিক কিছু যুক্তিৰ মৰ্ম শিকালা, ভাৰতীৰ নুমলি গীত বচাবলৈ তুমি এটো মৃত্যু বৰিলা, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, তোমাক শহীদ ছদিনৰ তোমাক জীৱন সংগিনী পদুমীৰ সপোন পূৰা কৰিবৰ বাবে মৃত্যুৰেও যুঁজিছিল। এইমছত চিকিৎসাধীন হৈ আছিল আঘাতপ্ৰাপ্ত সুনীল, কিন্তু অৱশেষত মৃত্যুৰ ওচৰত হাৰ মানিলে সুনীল কলিতা, অসমৰ বীৰ জোৱানগৰাকী। 28 মে'ত এই ঘটনা সংঘটিত হৈছিল ঝাৰখণ্ডত মাওবাদীৰে হোৱা ভয়ংকৰ সংঘৰ্ষ, আৰু সেই সংঘৰ্ষত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল, চিকিৎসাধীন হৈ আছিল CRPF জোৱান সুনীল কলিতা। আৰু সেই সময়তো মৃত্যুৰে যুঁজ দিছিল সুনীল কলিতাই, কাৰণ দুমাহ ছদিনৰ জীৱন সংগিনীক যে প্ৰতিশ্ৰুতি দি গৈছিল উভতি অহাৰ, 1 জুলাইত যে উভতি অহাৰ কথা আছিল, গাঁওবাসীৰ সৈতে একেলগে ভাগে এসাঁজ খোৱাৰ কথা আছিল, সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈকে মৃত্যুৰ সৈতেও যুঁজ দিছিল সুনীলে। কিন্তু অৱশেষত শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক।